হেল্ল' দোস্ত আপোনাৰ স্বাগতম জনাইছোঁ বাৰু ইউটিউব চেনেললৈ। আজি এটা ভিডিঅ' দিম বুলি ভাবিছোঁ আৰু লগতে বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই আৰু আপোনালোকে নিশ্চয় বেয়া নাপাব। আৰু লগতে মোৰ চেনেলখন যদি ৰিটেইলৈ ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব। আহক তেতিয়াহ'লে আমি সম্পূৰ্ণকৈ ভিডিঅ'ত দেখাবলৈ আৰম্ভ কৰোঁ। ফ্ৰেণ্ড, আপোনালোকক মই আজি ধুনীয়া জেগাত অলপ ফুৰিবলৈ আনিলোঁ আৰু লগতে নিশ্চয় চাই গম পালে খুব ধুনীয়া জেগা হয়। খুব এটা ধুনীয়া পৰিৱেশ, মাকৈ খেতি। চাওক কি ধুনীয়া পাহাৰীয়া অঞ্চল আৰু লগতে খুব ধুনীয়া লগা ঠাই হয়। আৰু এইটো আছিল মাকৈৰ খেতি, কিন্তু এইটো পানী হাৰে ভাঙি লৈ গ'ল। এইটো গোটেই আলি আছিল, এইটো আলি গোটেই ভাঙিছে আলিটো। এয়া আলি ভাঙি গ'ল, বহুত পানী পৰি আছে আমাৰ ইয়াতে। আৰু মই আপোনালোকৰ মাজত বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই। আচলতে খুব পৰিস্থিতি খুব বেয়া, খালি পানী পৰি আছে। ইয়াৰ কাৰণে আপোনালোকক ভিডিঅ' দিব পৰা নাই। মই তো এতিয়া অলপ ৰেষ্ট ল'ম। কি ধুনীয়া, আৰু লগত ঘৰলৈ যাম। এইটো হ'ল আমাৰ কুকুৰকাটা নিউৰী হাইস্কুল হয়। এয়া আমাৰ উত্তম ৰাভা আৰু এইটো হ'ল ছোটু মানে প্ৰলভ। এয়া আপোনাৰ নিশ্চয় দেখা পাই আছে, এইটো বাঁহৰ চাং হয় আৰু লগতে এতিয়া সৰু ল'ৰা ছোৱালীবোৰে বহুত খেলা ধূলা কৰে। আৰু আমি এতিয়া আপোনাক দেখালোঁ, তাৰপিছত আমি যাই আছোঁ পাহাৰলৈ। খুব ধুনীয়া এটা পৰিৱেশ হয়। এয়া বাঁহৰ গাজা কাটিছে। আচলতে খুব ঠাইখন খুব ধুনীয়া লাগে, খুব সেউজীয়া পৰিৱেশ। তো আজি লবাৰ কাটিম বুলি ভাবি আছিলোঁ, কিন্তু আজি পানীটো খালি পানী পৰি থাকে, মানে কাটা নহ'ব। আৰু লগতে এতিয়া আমি ঘৰলৈ ঘূৰি যাম। আৰু যাৱাৰ আগতে আৰু আপোনালোকক অলপ দেখুৱাই যাম ঠাইগিলা। চ' আমি এতিয়া বজাৰলৈ যাম, অলপ দেখুৱাম আমাৰ কুকুৰকাটা কেনেকৈ চলি আছে। এয়া বাজাৰ চলিছে।
আচলতে মই বজাৰত আহি কিনে মই জেৰক্স কৰিছিলোঁ, জেৰক্সটো মেচিনটো বেয়া হৈছে, পিছতে ভাল হ'ল, পিছতে অলপ কিবা কিবি কৰি দিলোঁ আৰু। হাই হাই ক মা, হাই ক। আৰু আমি অলপ ফুৰিম, মানে ঘৰত বেছি থাকিব ইচ্ছা নাযায়, মানে বহুত সদায় সদায় পানী পৰি আছে, আৰু লগতে চাই থাকক শেষলৈকে ভিডিঅ'টো। সাজা দাম তো দিলো।